নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বহু সময়ত আমি দেখিবলৈ পাওঁ যে হঠাৎ কেতিয়াবা আমাৰ ঘৰৰ সন্মুখত গছ গছনি গজি উঠে শাস্ত্ৰ অনুসৰি এই কামটো দেৱতাসকলৰ পৰা পোৱা সংকেত বুলিও মনা যায় বা দেৱতাসকলৰ পৰা পোৱা ফল বুলিও মনা যায় কিছুমান গছ গছনি আমাৰ ঘৰৰ সন্মুখত হঠাতেই উৎপন্ন হৈ পৰে ইয়াৰ পৰা আমি শুভ ফল লাভ কৰিব পাৰোঁ আৰু এনে কিছুমান গছ গছনি আছে যাৰ পৰা আমি আহিব লগা সংকেতৰ কথা জানিব পাৰোঁ এই সম্পূৰ্ণ কথাবোৰ আমি সুন্দৰভাৱে জানি লোৱাটো উচিত আৰু এইসমূহৰ পৰা আমি সাৱধান হোৱাটো বহু দৰকাৰ সম্পূৰ্ণ জানিবৰ কাৰণে ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাই যাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰটো হ'ল মানি প্লান্ত গছ ঘৰৰ সন্মুখত মানি প্লান্ত গছ নিজেই গজাটো বহু শুভ বুলি মনা যায় ইয়াৰ ফলত ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰত ভাল খবৰ অহাৰ যুগো নামি আহিব যদি আপোনালোকৰ ঘৰৰ কাষতো মানি প্লান্ত গছ গজি উঠে নিজেই তেনেহ'লে জানিব যে আপোনালোকৰ ভাল সময় আহি পৰিছে ঘৰত ধন সম্পত্তিৰ লগতে সা সম্পত্তিও আপোনালোকে অৰ্জন কৰিব পাৰিব আৰু ঘৰত জমা হ'ব দুই নম্বৰটো হ'ল শুল থকা গছ ঘৰৰ সন্মুখত যিকোনো জেগাত যদি শুল থকা গছ গছজোপা ফুল গজি উঠে ইয়াক বহু অশুভ বুলি মনা যায় এই গছ নিজেই গজিলে আহিব পাৰে আপোনালোকৰ ঘৰত অকাল মৃত্যু ঘৰখনৰ কাৰণেও বহু অশুভ বুলি মনা যায় সেইকাৰণে আপোনালোকৰ ঘৰৰ সন্মুখত যদি নিজেই ফুল থকা গছ গজি উঠে তেনেহ'লে আপোনালোকে লগতে সেই গছজোপা উঘালি পেলাবলৈ একেবাৰে নাপাহৰিব নহ'লে আপোনালোকৰ ঘৰত ডাঙৰ বিপদ হোৱাৰ সম্ভাৱনা নামি আহিব তিনি নম্বৰটো আতনাচ কঁঠালৰ গছ যদি ঘৰৰ সন্মুখত নিজেই গজি উঠে তেনেহ'লে ইয়াক বহু শুভ বুলি মনা যায় ইয়াৰ ফলত আপোনালোকৰ ঘৰৰ পৰা বেয়া শক্তি দূৰ হৈ পৰিব কিন্তু এই গছ কেতিয়াও আপোনালোকে নিজেই লগাব নালাগে যদি আপোনালোকৰ ঘৰত নিজেই গজে তেনেহ'লে বিশেষ একো অসুবিধা দেখিবলৈ পোৱা নাযায় যদি আপোনালোকে নিজেই লগায় তেনেহ'লে ইয়াৰ বেয়া প্ৰভাৱৰ ফলত আপোনালোকৰ ওপৰত বেয়া প্ৰভাৱ পৰিব আৰু ঘৰখন দূষিত হৈও পৰিব চাৰি নম্বৰটো হ'ল আহত গছ আহত গছত সকলো দেৱ দেৱীয়ে বাস কৰে এই গছ ঘৰৰ সন্মুখত গজিলে শুভ সংকেত আহিব ঘৰত সোনকালেই এই গছত দেৱ দেৱীয়ে বাস কৰে ঘৰৰ সন্মুখত গজিলে পূজা পাতল কৰাটো বহু দৰকাৰ যদি পূজা পাতল কৰিব নোৱাৰে তেনেহ'লে উঘালি বেলেগ জেগাত লগাব লাগে বা মুকলি জেগাত লগাব লাগে কেতিয়াও নিজেই ঘৰৰ সন্মুখত আনি আহত গছ কেতিয়াও লগাব নালাগে কাৰণ তুলসী গছৰ দৰে দৈনিক পূজা পাতল কৰিব লাহে লাগে আহত গছকো যদি পূজা পাতল কৰিব নোৱাৰে তেনেহ'লে এই গছ ঘৰৰ পৰা দূৰ কৰাটোৱেই আপোনালোকৰ কাৰণে মংগলময় পাঁচ নম্বৰটো হ'ল পদুম ফুল এই কথাটো একেবাৰে বহু আচৰিত যদি কোনো মানুহৰ ঘৰৰ ওচৰৰ খাল বা বিলত যদি নিজেই পদুম ফুল গজি উঠে ইয়াক বহু দুৰ্লভ বুলি মনা যায় পদুম ফুলৰ গছ গজাটো বহু শুভ বুলি মনা যায় আৰু ইয়াৰ ফলত সাক্ষাৎ মা লক্ষ্মীৰ সংকেত আপোনালোকে লাভ কৰিব পাৰিব সেই ঘৰখনত বাস কৰা মানুহৰ শুভ প্ৰভাৱ পৰিব আৰু সৌভাগ্য নামি আহিব তেওঁৰ সকলো কামতে সফলতা লাভ কৰিব পাৰিব আৰু মা লক্ষ্মীৰ আশীৰ্বাদ লাভ কৰাও দেখিবলৈ পোৱা যাব সেই ঘৰখন আৰ্থিক ক্ষেত্ৰতো উন্নত হৈ দেখিবলৈ পাব ছয় নম্বৰটো হ'ল দুপৰ গছ বাস্তুশাস্ত্ৰৰ অনুসৰি এই গছ ঘৰৰ সীমাত লগাব লাগে যদি এই গছ নিজেই ঘৰৰ সীমাত গজি উঠে তেনেহ'লে বহু শুভ বুলি মনা যায় যদি আপোনাৰ ঘৰৰ আশে পাশে দুপৰ গছ থাকে তেনেহ'লে আপোনালোকে ঘৰৰ সন্মুখত আপোনালোকে লগাব বিচাৰিলেও লগাব পাৰিব এই গছক হালধি কুমকুম দি পূজা পাতল কৰিব লাগে ইয়াৰ পিছত সেই গছজোপা বেলেগ জেগাত নি আপোনালোকে লগাব পাৰে এই গছ ঘৰৰ সন্মুখত গজিলে ঘৰলৈ সুখ শান্তি সোনকালে আহে আৰু আৰু ঘৰত অৰ্থৰ আগমন হ'বলৈ ধৰে সাত নম্বৰটো হ'ল নিমগছ ঘৰৰ ওচৰত নিমগছ নিজেই গজাতো বহু শুভ সংকেত বুলি মনা যায় নিম পুলিত ঔষধিক গুণ পোৱা যায় এই গছ ঘৰৰ পৰা বেয়া শক্তি দূৰ কৰে এই গছ ঘৰৰ ওচৰত গজিলে এই সংকেত আপোনালোকে লাভ কৰিব যে আপোনালোকৰ কিবা এটা ভাল হ'বলৈ গৈ আছে এই গছ যি ঘৰত গজে সেই ঘৰত কেতিয়াও অকাল মৃত্যু নহয় শিৱপুৰাণত কোৱা হৈছে যে যি মানুহে নিমগছৰ লগত থাকে বা নিমগছ ঘৰৰ আশে পাশে থাকে তেওঁৰ ওপৰত মহাদেৱৰ পৰম কিবা দেখিবলৈ পোৱা যায় আৰু লগতে মা লক্ষ্মীৰো পৰম কৃপা সেইঘৰৰ ওপৰত থাকে আঠ নম্বৰটো অমিতাৰ গছ বাস্তুশাস্ত্ৰৰ অনুসৰি অমিতাৰ গছ নিজেই নিজেই গজিলে ইয়াক শুভ সংকেত বুলি মনা নাযায় এই গছ যি জেগাত গজে সেই ঘৰৰ পৰা দুখ কষ্ট কেতিয়াও দূৰ নহয় যদি এই গছ নিজেই গজে তেনেহ'লে সেই জেগাৰ পৰা আপুনি উঘালি বেলেগ জেগাত লগাব লাগে অমিতাৰ গছ আপোনালোকে লগোৱাৰ সময়তো কিছু সাৱধানতা অৱলম্বন কৰিব লাগে নহ'লে আপোনালোকৰ ঘৰত কণ্ডল বৃদ্ধি পাব ধাৰ বৃদ্ধি পাব আৰু আপোনালোকৰ ঘৰত অকাল মৃত্যু হোৱাৰো সম্ভাৱনা নামি আহিব পাৰে ন নম্বৰটো হ'ল তুলসী গছ যদি ঘৰৰ সন্মুখত হঠাতে তুলসী গছ গজে বা ঘৰৰ সন্মুখত গজে তেনেহ'লে জানিব যে বা ইয়াৰ অৰ্থ হ'ল আপোনালোকৰ ঘৰত মা লক্ষ্মীয়ে আগমন কৰিছে তুলসী গছত মা লক্ষ্মীয়ে বাস কৰে এই গছ ঘৰত নিজেই গজিলে আপোনালোকে জানিব যে আপোনালোকৰ ঘৰত সদায় সু শান্তি হৈ থাকিব ইয়াৰ সংকেত আপোনালোকে লাভ কৰিব যে আপোনালোকৰ ঘৰত অধিক পৰিমাণে অৰ্থ লাভ হ'ব এই গছ যদি আপোনালোকে মন্দিৰত দান কৰিব পাৰে বা বেলেগ মানুহক দান কৰিব পাৰে তেনেহ'লেও আপোনালোকৰ শুভ হব ইয়াৰ ফলত আপোনালোকে শুভ ফল লাভ কৰিব পাৰিব কিন্তু এই গছজোপা কেতিয়াও বেলেগক আপোনালোকে বেচিব নালাগে তুলসী গছ শুকালে আপোনালোকে জানিব যে ইয়াৰ পৰা বহু বেয়া সংকেত আপোনালোকে লাভ কৰিব বা অশুভ সংকেত আপোনালোকে লাভ কৰিব সেইকাৰণে এই গছজোপা ভালদৰে চোৱা চিকুণ কৰিব লাগে আৰু সদায় পানী অৰ্পণ কৰিব লাগে আৰু সদায় পূজা পাতল এই গছজোপাক কৰিব লাগে দহ নম্বৰটো চামি গছ বাস্তুশাস্ত্ৰৰ অনুসৰি চামিগছ ঘৰৰ সন্মুখত বা ঘৰৰ আশে পাশে গজাটো বহু শুভ বুলি মনা যায় মনা যায় যে এই গছ ঘৰত থাকিলে কেতিয়াও সেইখন ঘৰত অৰ্থৰ অভাৱ নহয় স্বামীগছ আপোনালোকে ঘৰলৈ কিনি আনিব পাৰে বা বেলেগৰ ঘৰ ঘৰৰ পৰা উপহাৰ হিচাপেও ল'ব পাৰে যদি এই গছ আপোনালোকে উপহাৰ হিচাপেও কাৰোবাক দিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে দিব পাৰিব এই গছ ঘৰত থাকিলে মহাদেৱৰ পৰম কৃপা লাভ কৰিব পাৰিব আপোনালোকে যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব এঘাৰ নম্বৰটো হ'ল কলগছ কলগছ বাস্তুশাস্ত্ৰৰ অনুসৰি বহু শুভ বুলি মনা যায় বা বহু পবিত্ৰ গছ বুলি ইয়াক মনা যায় এই গছ যদি ঘৰৰ পিছফালে গজি উঠে তেনেহ'লে ইয়াক জানিব যে আপোনালোকৰ ঘৰত সুখ শান্তি নামি আহিব যাৰ ফলত আপোনালোকৰ ঘৰত সকলো ভাল হৈ পৰিব আৰু ঘৰৰ পৰা বাস্তুদোষো দূৰ হৈ পৰিব উত্তৰ দিশত যদি কলগছ লগাব পাৰে তেনেহ'লেও ইয়াক বহু শুভ বুলি মনা যায় বাস্তুশাস্ত্ৰৰ অনুসৰি এই গছে ঘৰলৈ সুখ শান্তি লৈ আহে বাৰ নম্বৰটো হ'ল পাৰিজাত গছ পাৰিজাত গছক বহু শুভ বুলি মনা যায় আমাৰ শাস্ত্ৰৰ মতে বন্ধু বান্ধৱীসকল পাৰিজাত গছ উৎপত্তি সাগৰ মন্থনৰ সময়ত হৈছিল সমুদ্ৰ মন্থনত চৈধ্যটা ৰত্ন উৎপন্ন হৈছিল এই ৰত্নবোৰৰ ভিতৰত এঘাৰ নম্বৰ ৰত্নটো আছিল পাৰিজাত গছ এই গছৰ বিশেষত্ব এইটোৱেই হ'ল যে ইয়াক চোৱাৰ মাত্ৰেই সকলো দুখ কষ্ট দূৰ হৈ পৰে মানুহৰ এই গছত সকলো দেৱ দেৱীয়ে বাস কৰে আৰু এই গছ সকলো দেৱ দেৱীৰ বহু প্ৰিয় হয় সেইকাৰণে যি ঘৰত এই গছ থাকে সেই ঘৰত সদায় দেৱ দেৱীয়ে বাস কৰে সেই ঘৰত কেতিয়াও দৰিদ্ৰতা নাহে আৰু সেই ঘৰত সফলতাৰ বাট মুকলি হৈ পৰে তেৰ নম্বৰটো হ'ল তেতেলী গছ ভুলতো তেতেলী গছ ঘৰত আনি লগাব নালাগে যদি আপোনালোকে ঘৰত আনি তেতেলী গছ লগাব বিচাৰে তেনেহ'লে আপোনালোকে ঘৰৰ পৰা বহু দূৰত খালী জেগাত নি সেই তেতেলী গছ লগাব লাগে ঘৰৰ সন্মুখত নিজেই নিজেই তেতেলী গছ গজি উঠাটো বহু বেয়া বুলি মনা যায় মান্যতাৰ অনুসৰি এই গছত বহু বেয়া শক্তিয়ে বাস কৰি থাকে আৰু এই গছৰ পৰা বহু বেয়া শক্তি উৎপন্ন হৈ পৰে যাৰ ফলত মানুহক অশান্তি কৰিব পাৰে বা মানুহক ক্ষতি কৰিব পাৰে সেই বেয়া শক্তিয়ে লগতে ইয়াৰ বতাহে ঘৰত বেয়া শক্তি প্ৰৱেশ ঘটাব পাৰে সেইকাৰণে এই গছ ঘৰৰ সন্মুখত বা ঘৰৰ আশে পাশে কেতিয়াও লগাব নালাগে যদি লগাবলগীয়া হয় তেনেহ'লে অলপ দূৰত নি মুকলি জেগাত আপোনালোকে লগাব হয়তো আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক কমেণ্টৰ যোগেদি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ